নমস্কাৰ শ্ৰদ্ধা ছাৰ-বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আমি প্ৰতিখন বিদ্যালয়ে ৰাতিপুৱা বিদ্যালয়ত 9 বজাত প্ৰাতঃসভা অৰ্থাৎ মৰ্নিং এছেম্বলি কৰোঁ। মৰ্নিং এছেম্বলি কৰাৰ কিছু নিৰ্দেশনা আছে আৰু ইতিমধ্যে মৰ্নিং এছেম্বলি কেনেকুৱা ধৰণে কৰিব লাগে, মৰ্নিং এছেম্বলিত কি কৰিব লাগে ইয়াক লৈ আমি ডিটেইলছ ভিডিঅ' ভালেকেইটো বনাইছোঁ। আপোনালোকে যদি সেই ভিডিঅ'কেইটি চোৱা নাই টিচাৰ ৰিলেটেড ভিডিঅ' প্লেলিষ্টত ক্লিক কৰি আপোনালোকে সেই ভিডিঅ'কেইটি চাব পাৰিব। এতিয়া এই মৰ্নিং এছেম্বলি বা প্ৰাতঃসভা সম্পৰ্কে এটি নতুন নিৰ্দেশনা আহিছে। এতিয়াৰ পৰা নতুন নিয়মত আমি মৰ্নিং এছেম্বলি কৰিব লাগিব। এই যেহেতু প্ৰত্যেকখন বিদ্যালয়তে মৰ্নিং এছেম্বলি কৰা হয়, ভিডিঅ'টো প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে জৰুৰী। LP স্কুল, ME স্কুল, হাই স্কুল, হায়াৰ ছেকেণ্ডাৰী স্কুল প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে জৰুৰী। এই শিক্ষা বিভাগৰ তৰফৰ পৰা অহা সেই বিশেষ চিঠিখন আপোনালোকক দেখুৱাম। চিঠিখনত কি কৈছে সেই কথাখিনি দেখুৱাম আৰু মৰ্নিং এছেম্বলিত কি কাৰ্যসূচী কৰিব দিয়া হৈছে সেই কথাখিনিও দেখুৱাম। লগতে আমি এটি ৰিপৰ্ট দিব লাগিব 31 অক্টোবৰ তাৰিখৰ আগতে, সেই কথাখিনিও দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো যদি ভাল লাগে আগলৈকে ফৰৱাৰ্ড কৰিব। শ্ৰদ্ধাৰ ছাৰ-বাইদেউসকল, এইখন হৈছে গভৰ্ণমেণ্ট অফ আছাম অফিচ অফ দি ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন আছামৰ তৰফৰ পৰা এখন অহা চিঠি। যদিও আমাৰ এলিমেণ্টেৰী এডুকেশ্যন আৰু ছেকেণ্ডাৰী এডুকেশ্যন লগ হৈ স্কুল এডুকেশ্যন ডিপাৰ্টমেণ্ট হৈছে, তথাপিও এই চিঠিখন কিন্তু এলিমেণ্টেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা আহিছে আৰু চিঠিখন আহিছে 19 অক্টোবৰ 2022 তাৰিখে। আৰু চিঠিখন কোনে পঠাইছে চাওক, শ্ৰীমতী সুৰঞ্জনা সেনাপতি, ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যন আছাম অৰ্থাৎ এলিমেণ্টেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ডাইৰেক্টৰ সুৰঞ্জনা সেনাপতি মহাশয়াই এই চিঠিখন কাৰলৈকে পঠাইছে। চিঠিখন পঠোৱা হৈছে ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ প্ৰত্যেকখন জিলাৰে জিলা প্ৰাথমিক শিক্ষা বিষয়াসকললৈকে পঠোৱা হৈছে। ডিষ্ট্ৰিক্ট প্ৰাইমাৰী এডুকেশ্যন অফিচাৰ ডিমা হাছাও হাফলং, ডিমা হাছাও আৰু হাফলঙত ডিষ্ট্ৰিক্ট প্ৰাইমাৰী এডুকেশ্যন অফিচাৰ আছে, তেওঁলোকে পঠোৱা হৈছে। আৰু ডিষ্ট্ৰিক্ট প্ৰাইমাৰী এডুকেশ্যন অফিচাৰ কাৰ্বি আংলং ডিফু আৰু কাৰ্বি আংলং আৰু ডিফুৰ ডিষ্ট্ৰিক্ট প্ৰাইমাৰী এডুকেশ্যন অফিচাৰ সকললৈকে এই চিঠিখন পঠোৱা হৈছে, অৰ্থাৎ সমগ্ৰ অসমলৈকে এই চিঠিখন পঠোৱা হৈছে। ছাবজেক্টটো চাওক, কণ্ডাক্ট অফ মৰ্নিং এছেম্বলি, মৰ্নিং এছেম্বলি উদযাপন বা অনুষ্ঠানটো কৰা সম্পৰ্কে এই বিশেষ চিঠিখন আহিছে। এতিয়া শ্ৰদ্ধাৰ ছাৰ-বাইদেউসকল, ইয়াৰ ভিতৰৰ বিষয়বস্তুটো কিনো আছে? আমিতো মৰ্নিং এছেম্বলি কৰিয়ে আছোঁ, কিন্তু বিশেষ কিনো মৰ্নিং এছেম্বলি কৰিব লাগিব সেই কথাখিনি জানো আহক। উইথ ৰেফাৰেঞ্চ টু দি ছাবজেক্ট চাইটেড এবভ, I am to say that school morning assembly is an important part of school culture. We all know that we start the day in school getting energized from the morning assembly. The morning assembly is a blend of both academic and co-curricular activities and is a communication tool of the school. It helps to strengthen the way of school function and help students gather energy from the whole activity. এটা কি কোৱা হৈছে, মৰ্নিং এছেম্বলিখনৰ জৰিয়তে স্কুলখনৰ মৰ্নিং এছেম্বলি হৈছে স্কুলখনৰ কালচাৰ, অৰ্থাৎ স্কুলৰ এটি সংস্কৃতি বুলি কোৱা হৈছে। লগতে কোৱা হৈছে এই মৰ্নিং এছেম্বলিতে আমাৰ co-curricular এক্টিভিটিবিলাকৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰা হয়। গতিকে co-curricular এক্টিভিটিবিলাকৰ যি পাৰদৰ্শিতা বা এক্টিভিটিবিলাক ইয়াতে প্ৰকাশ পাবৰ কাৰণে ধৰে। আৰু লগতে কোৱা হৈছে এই যে মৰ্নিং এছেম্বলিখনৰ পৰাই পৰৱৰ্তী পৰ্যায়ত কেনেকুৱা ধৰণে আচাৰ ব্যৱহাৰ কৰিব লাগে বা আন এক্টিভিটিবিলাকত কেনেকুৱা ধৰণে পাৰ্টিচিপেট কৰিব লাগে ছাত্ৰ ছাত্ৰীসকলে সেইখিনি গম পায়। আৰু এই মৰ্নিং এছেম্বলিয়ে দিনটোত ৰাতিপুৱাতে আৰম্ভ কৰা মৰ্নিং এছেম্বলিখনে কি কৰে, ছাত্ৰ ছাত্ৰীসকলক বিশেষ এনাৰ্জি দিয়ে, তেওঁলোকে গোটেই দিনটো ভালদৰে যাতে পাৰ কৰিব পাৰে। কাৰণ ভগৱান বা ঈশ্বৰ বা আল্লাহ গড যে নহওক, তেওঁক স্মৰণ কৰি লোৱাৰ পিছত দিনটো নিশ্চয় ভালে নোযোৱাৰ কথা নাথাকে। 2 নম্বৰ পেৰাগ্ৰাফটোত চাওক, so it is important to make the morning assembly very interesting and purposeful in terms of
building interest in students for academic and co-curricular activities, development of values, inculcation, social belonging and discipline, and also to build confidence in study, thereby creating a healthy human resource and making out student future ready. যে কি কৰা হৈছে, এই মৰ্ণিং এছেম্বলিখন যদি আমি ইণ্টাৰেষ্টিং কৰি তুলিব পাৰোঁ, আনন্দদায়ক কৰি তুলিব পাৰোঁ, ইয়াৰ পৰা কি হ'ব, ছাত্ৰ ছাত্ৰীসকলৰ ভালেইখিনি মানে ব্যক্তিগত গুণ মানে কি হ'ব, পৰৱৰ্তী পৰ্যায়ত ভাল হ'ব। এতিয়া কি কৰা হৈছে, ইয়াতে বিভিন্ন ধৰণৰ যেতিয়া একাডেমিক কাৰ্যসূচীবিলাক কৰিব, উদাহৰণস্বৰূপে নেওতা মুখস্থ মতা, বিশেষকৈ নেওতা মুখস্থ মতা, তাৰপিছত co-curricular এক্টিভিটি বিভিন্ন ধৰণৰ মানে দিনটোৰ কাৰ্যসূচীবিলাক যাতে কৰা হয়। লগতে বিভিন্ন ধৰণৰ ডিচিপ্লিন, কেনেকুৱা ধৰণে আমি ডিচিপ্লিনত থাকিব লাগে, আমি থিয় কেনেকুৱা ধৰণে হ'ব লাগে, আমাৰ সাৱধান বিশ্ৰামৰ কথা জানিলোঁ। ডিচিপ্লিন বুলি কোৱাৰ লগে লগে যেতিয়া যিকোনো এখন মিটিং হ'ব, এই মৰ্ণিং এছেম্বলিখনে যদি আমি বৰ সুন্দৰকৈ কৰি তুলিব পাৰোঁ, পৰৱৰ্তী পৰ্যায়ত সেই যিটো নিয়মানুৱৰ্তিতা বা সেইটো আমাৰ যিটো শৃংখলাবদ্ধতা, সেইটো আন মিটিংবিলাকতো পৰিস্ফুট হ'ব। গতিকে কৈছে যে কি, হেল্থি হিউমেন ৰিচোৰ্চ এণ্ড, আৰু ইয়াৰ জৰিয়তে আমাৰ যি মানৱ সম্পদটো সুন্দৰ আৰু সুন্দৰ কৰি তোলাৰ লগতে আৰু ষ্টুডেণ্টসকলে, ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যত জীৱনত ইয়াৰ পৰা কিছু কথা শিকিব পাৰে। গতিকে কি কোৱা হৈছে, মৰ্ণিং এছেম্বলি অত্যন্ত গুৰুত্বপূৰ্ণ। Therefore, you are requested to take necessary steps for strengthening the conduction of purposeful morning assembly in the schools under your jurisdiction. In order to achieve this, it is requested that morning assembly be conducted with proper planning and in a time-bound manner, with incorporation of activities relevant to each age group of students in a particular school, so that participation of maximum students can be ensured. It is in this connection few activities are enlisted below which may be include as a part of morning assembly. এতিয়া কি কোৱা হৈছে, মৰ্ণিং এছেম্বলিখনৰ জৰিয়তে যিহেতু বিভিন্নখিনি দুটা প্ৰেক্ষাপট ক'লে, গতিকে যদি মৰ্ণিং এছেম্বলিখন এটি সুন্দৰভাৱে কৰা যায় তেতিয়াহ'লে যথেষ্ট ভাল হ'ব। আৰু মৰ্ণিং এছেম্বলি কি কৰিবৰ কাৰণে দিয়া হৈছে, যিমান পাৰে মেক্সিমাম ছাত্ৰ ছাত্ৰীৰ ইনভলভমেণ্ট কৰিবৰ কাৰণে দিয়া হৈছে। যদি অকল এখন হায়াৰ ছেকেণ্ডাৰী স্কুল অকল 9, 10, 11, 12 ছাত্ৰ ছাত্ৰীয়ে পাৰ্টিচিপেশ্যন নহয়, 5, 6 ছাত্ৰ ছাত্ৰীয়েও যাতে তাত পাৰ্টিচিপেশ্যন কৰিব পাৰে, সেই কথাখিনি কোৱা হৈছে। গতিকে তাৰ লগত সংগতি ৰাখি মৰ্ণিং এছেম্বলিত কিছুমান বিশেষ কাম কৰিবৰ কাৰণে দিয়া হৈছে, আৰু এই কামবিলাক কি কৰিব লাগিব, নিৰ্দিষ্ট টাইমৰ মাজত কৰিব লাগিব। অৰ্থাৎ মৰ্ণিং এছেম্বলি কৰিলোঁ বুলিয়ে যে আমি বহুত টাইম কৰিম তেনেকুৱা নহয়। মৰ্ণিং এছেম্বলিত আমাৰ যিখিনি টাইম ধাৰ্য কৰা হৈছে, এই ধাৰ্য কৰা সময়খিনিৰ ভিতৰতে আমি কি কৰিব লাগিব, টাইম বাউণ্ড হিচাপে আমি কিছু কাৰ্যসূচী কৰিব লাগিব। আৰু কি কি কাৰ্যসূচী কৰিব লাগিব, আগতে যদিও আমি কিছু কাৰ্যসূচী কৰি আছিলোঁ, আকৌ নতুনকৈ এই কাৰ্যসূচীখিনিৰ লিপিবদ্ধ কৰি দিয়া হৈছে। আৰু এই কাৰ্যসূচীখিনি আমি যেনেকৈ নহওক তাত কৰি ছাত্ৰ ছাত্ৰীসকলৰ মানসিক শাৰীৰিক সকলো যাতে বিকাশ হয় তাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। প্ৰথমতে কি কৈছে, থট অফ দ্য ডে, দিনটোৰ চিন্তা, দিনটোত কি কি চিন্তা কৰা যাব। অৰ্থাৎ আমাৰ যেনেকৈ আমি এই মহৎ লোকৰ বাণী কওঁ বোলে, আমাৰ যেতিয়া যিকোনো এটা কাৰ্যসূচী ধৰা হ'ল, আমাৰ যেতিয়া আমাৰ বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰা হয়, এটা নিৰ্দিষ্ট থিম দিয়া হয় এইটো বোলে। গতিকে ঠিক সেইদৰে দিনটোৰ চিন্তা, থট অফ দি ডে, দিনটোত আমি কি চিন্তা কৰিম সেইটো এনচিয়ৰ কৰিব লাগিব। আৰু এইটো ছাত্ৰ ছাত্ৰীসকলক শিক্ষকসকলে গাইড দিব লাগিব। নিউজ ৰিডিং, মৰ্ণিং এছেম্বলিত কি বাধ্যতামূলকভাৱে কি কৰিবৰ কাৰণে কোৱা হৈছে, বাতৰি কাকত পঢ়াটো বাধ্যতামূলক। ষ্টুডেণ্টছ টক, ছাত্ৰ ছাত্ৰীৰ যিকোনো এটা বিষয়ৰ ওপৰত কথা কোৱাটো বাধ্যতামূলক, বহুত নহয়, 2 মিনিট 1 মিনিট তেনেকুৱা ধৰণে। ভকেবুলাৰী টেষ্ট, ছাত্ৰ ছাত্ৰীসকলৰ শব্দৰ জ্ঞান কেনেকুৱা ধৰণৰ আছে সেইটো টেষ্ট কৰাৰ কাৰণে কোৱা হৈছে। কুইজ, বিভিন্ন ধৰণৰ কুইজবিলাক ছাত্ৰ ছাত্ৰীসকলক সুধিবৰ কাৰণে কোৱা হৈছে। বুক ৰিভিউ মানে আমাৰ বিদ্যালয়ত যিটো লাইব্ৰেৰী আছে, লাইব্ৰেৰীৰ পৰা ছাত্ৰ ছাত্ৰীসকলে কিতাপ নিব, কিতাপখন পঢ়াৰ পিছত কি পালে তাৰ এটি ৰিভিউ মানে হৈছে মানে কি পালে, ভাল বেয়া কি পালে সেইটো ৰিভিউ। টক অন ছ'চিয়েল ইছ্যু, ছ'চিয়েল ইভেণ্ট, আৰু বিভিন্ন ধৰণৰ সামাজিক সমস্যা বা সামাজিক অনুষ্ঠানবিলাকৰ
বিষয়ে তাত আলোচনা কৰিবৰ কাৰণে কোৱা হৈছে গতিকে ইয়াৰে কিছু কথা আগতে যদিও অন্তৰ্ভুক্ত আছিল কোনোবা বিদ্যালয়ত যদি ইতিমধ্যে কৰা হয় কোনোবা বিদ্যালয়ত যদি কিছু কথা কৰা হোৱা নাছিল গতিকে কিন্তু এতিয়াৰ পৰা আমি এই কামখিনি কৰিব লাগিব ফাৰ্দাৰ though this we want you to select best practicing school and best student among such practices who can be honored for their exemplary deeds by God এটা কি কৰা হ'ব এই যে কামখিনি কৰা হ'ব ইয়াৰ লগতে কি কৰিবৰ কাৰণে দিয়া হ'ব বিদ্যালয়সমূহক বাছনি কৰিবৰ কাৰণে দিয়া হৈছে ডিষ্ট্ৰিক্টসমূহক যে কি কোনবিলাক বিদ্যালয়ে এই কাৰ্যসূচীটো ভালদৰে কৰিছে আৰু তাৰ মাজৰ পৰা কোনজন ছাত্ৰ বা ছাত্ৰীয়ে এই কাৰ্যসূচীটো ভালদৰে কৰিছে তাক বাছনি কৰিবৰ কাৰণে দিয়া হৈছে পৰৱৰ্তী পৰ্যায়ত চৰকাৰে কি কৰিব তেওঁলোকক পুৰস্কৃত কৰিব the name and this practice with a write-up may be sent at email ID imanno by October 31st 2022 this is for information and necessary action এতিয়া যিসকল বিদ্যালয়ে ভাল প্ৰদৰ্শন দেখুৱায় যিসকল ছাত্ৰ ছাত্ৰীয়ে ভাল প্ৰদৰ্শন দেখুৱায় তেওঁলোকৰ নামসমূহ বা সংগবদ্ধ কৰি যেনেকুৱা ধৰণে পঠাবৰ কাৰণে কোৱা হৈছে তাৰ তথ্য এটি লিখি এটা নিৰ্দিষ্ট ইমেইল দিয়া হৈছে এই ইমেইলটোত 31 অক্টোবৰ তাৰিখৰ আগতে জিলাসমূহক পঠাবৰ কাৰণে দিয়া হৈছে গতিকে শ্ৰদ্ধা ছাৰ বাইদেউসকল এইটো এটা সুবিধা আপোনালোকে আপোনালোকৰ বিদ্যালয়খনক যিমান পাৰে সিমান ভালদৰে প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰক হয়তো আপোনাৰো এনেকুৱা ধৰণৰ ভাল এই প্ৰেক্টিছৰ কাৰণে আপুনি পৰৱৰ্তী পৰ্যায়ত কি পাব পাৰে এতিয়া সন্মান পাবৰ কাৰণে সক্ষম হ'ব পাৰে সো ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ